মহানগৰীত পুনৰ পিষ্টলধাৰী যি দুৰ্বৃত্ত কিছুদিনৰ পূৰ্বৰে পৰা আচলতে এই এটা এটা সমগ্ৰ মহানগৰীত তেনেধৰণে আচলতে যে অকলশৰীয়া মহিলা যেতিয়া ঘৰৰ পৰা ওলাই যায় দুদিন পূৰ্বে আচলতে মালিগাঁৱত জালুকবাৰীত এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছে আৰু আজি আজি পুৱাৰ ভাগত মহানগৰীৰ যি জু ৰোড আছে জু ৰোডৰ অতি এটা ব্যস্ত পথত 7 বজাত এনকে প্ৰডাকশ্যনৰ যি স্বত্বাধিকাৰী দেৱ বৰকটকীৰ পত্নী ৰাণী বৰকটকীৰ পৰা চেইন দুই দুৰ্বৃত্ত আচলতে বাইকত অহা দুই দুৰ্বৃত্ত চেইন কাঢ়ি লৈ গৈছে আৰু মহিলাগৰাকীয়ে যেতিয়া তেওঁক নিজকে প্ৰটেকশ্যন দিব বিচাৰিছিল সেই সময়ত তেওঁক যেতিয়া গতিয়াই দিলে তেওঁ মূৰত আঘাত পাইছে আৰু 4টাকৈ চিলনি পৰিছে। এই মুহূৰ্তত মোৰ লগত আছে ৰাণী বৰকটকী, মই তেওঁৰ পৰা পোনে পোনে জানিম ঘটনাটো কিমান সময়ত হৈছিল, কেনেধৰণে হৈছিল। তেওঁ 7:10-15 হ'ব, মই খোজকাঢ়ি উভতি আহিছোঁ পিনাকী পথ, পিনাকী পথ হয় সেইটো, আহি আছোঁ। তাৰপিছত আহি থাকোঁতে মই আহি আছোঁ, আহি আহি দেখিছোঁ বাইক এখন ৰখি আছে। মোৰ অকণমান কিবা এটা সন্দেহ হৈছিলে দেই, মানে সন্দেহ মানে মই ভাবিছোঁ এইদুটা কেনেকুৱা ধৰণৰ মানুহ এই দুটা, ইহঁতে য'ত ৰখিছে তাত মানে মানুহৰ ঘৰৰ গেট নাই। মই ভাবিছোঁ এতিয়া গেট নোহোৱা সন্মুখত ৰখিছে আৰু এজনে মানে খুব বেগ এখন আছে, বেগখনত মানে হাতখন সোমাই এনেকৈ দেখিছোঁ। বোলো মই অকণমান ভাবিছোঁ কি বিচাৰিছে বেগখনত, কি হ'ব পাৰে, ইহঁতে চোৰ নেকি, এনেকৈ ঠিক মোৰ মনত আহিছে সেইটো ভাৱ। মই বোলো মই অকণ বেগাই যাম ঠিক ভাবিছোঁ। তাৰপিছত আহি মোক ইয়াত এটেক কৰিছে, একদম হাতখনেৰে এটেক কৰিছে। তাৰপিছত মই একো ভাবিবই পৰা নাই, মই বচাব চেষ্টা কৰিছোঁ, হাতখন হেৰি কৰিছোঁ, নাই একদম মুখৰ একো তেওঁলোকৰ মাত নাই, কিন্তু দেখিতো নাপায়, একদম পূৰা ক'লা হেলমেট, কিবা অদ্ভুত ধৰণৰ হেলমেট আৰু। তাৰপিছতে ভৰিৰ মুখ ঠেলি আছে, হেৰি কৰিছে, মই এৰুৱাব চেষ্টা কৰিছোঁ, মই খুব চিঞৰিছোঁ, মানুহখিনি মই আগত দেখিছোঁ তেওঁলোক অহা নাই। মই ভাবিছোঁ মই ইমান চিঞৰিছোঁ কিয় মানুহখিনি মোক বচাব অহা নাই, মই চিঞৰি আছোঁ। তাৰপিছতে এবাৰ একদম ধৰি হেৰি কৰি মোক হেৰি কৰি দিলে, মই পৰি গ'লোঁ, পৰি যাওঁতে তাৰপিছত পৰি গৈ মূৰটো পৰি গ'ল, তাৰপিছতে মই উঠিব পৰা নাই। কিন্তু তাৰপিছত দেখিছোঁ আৰু তেতিয়া মানুহখিনি দৌৰি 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 আহিছে, দুজনী লেডিও আছিলে আৰু এজন হেৰিও আছিলে, তেওঁলোক আহিছে, আহি কৈছে আমি আহিবৰ আমাৰ মন গৈ আছে কিন্তু ল'ৰাটোৰ হাতত পিষ্টল আছে, পিষ্টল দেখাই আছে, আমি সেই পিষ্টলৰ ভয়তে আহিব পৰা নাই আপোনাক বচাব। দুজন আছিল, দুজন আছিলে, এজন মই দেখালৈকে এজন বাইকত বহি আছে আৰু এজনে আহি মোক এটেক কৰিছে। তাৰপিছত সেয়া আৰু মই সিহঁতে মানুহখিনি ধৰি মেলি নিলে আৰু নি আৰক্ষীৰ লগত এওঁ লগে লগে মোক হস্পিটেলত লৈ গ'ল। মোৰ বেগখন আছিলে মোৰ লগত, মই ফোনটো সদায় মই সৰু বেগ এখনত ৰাখোঁ, বেগখনত মই এওঁক ফোন কৰিলোঁ, এওঁ গ'ল, গৈ লগে লগে এজাহাৰ দিলে। তাৰপিছতে আহিলে পুলিচ, পুলিচ আহি পুলিচেও সুধিলে, ক'লোঁ মই কথাখিনি এনেকুৱা এনেকুৱা হ'ল, তেওঁলোকে সুধিছে বাইকখন কেনেকুৱা, বোলো বাইকখন মোৰ ইমানটো মই বাইক মন কৰিবলৈ মোৰ তেতিয়া হেৰি নাই, মই ফিল কৰিছোঁ মোৰ তেজ ওলাইছে, মই সেইটো মই এটা মোৰ হেৰি লাগিছে, মই দেখিছোঁ যেতিয়া মোক মানুহজনে উঠাইছে মই ঘূৰি চাই দেখিছোঁ তেজ পৰি আছে ৰাস্তাত, কেইটা চিলনি পৰিছে, এতিয়া দুটা চিলনি পৰিছে, এটা অলপ ডিপকৈ হ'ল বুলি ক'লে বহুত ব্লাড গ'ল, কিন্তু দেই মোৰ গোটেই কাপোৰ তিতি গ'ল, মানে CCTV ভিজুৱেল কিবা এনেকুৱা দেখিছে নেকি বা সংগ্ৰহ কৰিছে নেকি পুলিচৰ ফালৰ পৰা আপোনালোকৰ ফালৰ পৰা? এতিয়ালৈকেতো একো পোৱা নাই, একো হেৰি পোৱা নাই, তেওঁলোকে কি কৰিছে নাজানো। তেওঁলোকে আহিলে ইয়াকৰলৈকে, আহি তাৰে ফ্লেট আছে ন এটা, এই ফ্লেটৰ মানুহ তাতে মোক বহালে, তেওঁলোকে কৈ আছে আমাৰ ইয়াত ৰাস্তাটোত CCTV কেমেৰা আছে, পুলিচে চালে কিন্তু পাৰিব ধৰিব এনেকৈ কৈছে, কিন্তু তেওঁলোকে কি কৰিছে আৰু নাজানো। খালি তেওঁলোক পুলিচজনে আহি মোক সুধিলে এনেকৈ কেনেকুৱা ল'ৰা দুটা, কেনেকুৱা মোৰ ল'ৰা দুটাটো কেনেকুৱা দেখিবলৈতো মুখ দেখিবলৈ উপায় নাই। তেতিয়া পুলিচজনে নিজে সুধিলে শকত নেকি, অলপ শকত যেন লাগিছে, খালি মোৰ এটা মোৰ চকুত আছে পিংক কালাৰ ধৰণৰ টি শ্বাৰ্ট। এই মুহূৰ্তত কি ক'ব আপুনি যে মহানগৰীত যি ধৰণে আচলতে মহিলাৰ নিৰাপত্তা নোহোৱাইছে জু ৰোডতে আৰু বহুকেইটা ঘটনা? অঁ একদমেই নিৰাপত্তা নাই, কাৰণ ইমান দেৰিকৈ, সেইটোতো আৰ্লি মৰ্ণিং নহয় যে এন্ধাৰ হৈ আছে 4:30-5 বজা বা অলপ এন্ধাৰ হৈ থাকে, মানুহ চানুহ কমকৈ ওলায় তেনেকুৱাও নহয়, 7:15 বহুত দেৰি এতিয়া ন গৰমৰ দিনত, এনেকুৱা সময়ত যদি এনেকুৱা কৰিবলৈ তেওঁলোকে সাহস পায়, সেই সাহসটো কেনেকৈ পায়? আৰক্ষীৰ কিছু দুৰ্বলতা আছে বুলি ভাবোঁ, দুৰ্বলতা আছে যেন লাগিছে, কাৰণ সাহসটোতো বহুত সাহস কৰিছে ন, আৰু এনেকুৱা সময়ত যদি হাতত পিষ্টল লৈ যদি ঘূৰি ফুৰিব পাৰিছে, চেকিং টেকিং সেইবোৰ পেট্ৰলিং সেইবোৰ কি অৰ্থ বাৰু ন, এনেকৈ যদি বাইক এখনত যদি আৰ্মছ এটা লৈ ঘূৰি ফুৰিছে, সেইটোতো
একদমেই মানে বহুত ডাঙৰ কথা আৰু একেবাৰে আমাৰ নিৰ মোৰ এতিয়া মই কেনেকৈ অকলে খোজকাঢ়িব ওলাই যাম ন, মোৰতো ভয় লাগিছে আজি বহুত মোৰ। মই এতিয়া মই আজি মই কালি মই এতিয়া মই যেতিয়া সুস্থ হ'ম তেতিয়া মই ৱাকত মই কেনেকৈ যাম, মই চুগাৰ পেচেণ্ট, মোক খোজকঢ়াটো মোৰ দৰকাৰ, মই এতিয়া কি সাহসত যাম মই সেইটো ন। আৰু সেইখিনি আমি কিয় নোৱাৰোঁ, আমি নাৰী হ'লোঁ কাৰণে আমি নোৱাৰোঁ নেকি সেইখিনি অকলে যাব, সেইটো আমাক প্ৰটেকশ্যনটো কিয় নাই? নিশ্চয়কৈ আচলতে এনেদৰে যে কোৱা হৈছে, আৰক্ষী আয়ুক্তগৰাকীয়ে বহু সময়ত তেওঁ দাবী কৰি আহিছে যে মহানগৰীত আচলতে এনেধৰণৰ যিসমূহ পিষ্টলধাৰী গেং আছিল যে তেওঁলোক বহুদিন ধৰি আচলতে নাই, কিন্তু দেখা পোৱা গৈছে যে প্ৰায় এদিন দুদিনৰ মূৰে মূৰে এনেধৰণৰ আচলতে ঘটনা সংঘটিত হৈছে। আজি জোৰদত কেৱল এইটো ঘটনাই নহয়, ইয়াৰ পূৰ্বে বহুকেইটা ঘটনা সংঘটিত হৈছে, কিন্তু এগৰাকীও এজনো কিন্তু দুৰ্বৃত্ত এই মুহূৰ্তলৈকে ধৰিবলৈ মহানগৰ আৰক্ষী সক্ষম নহ'ল। কিন্তু এই ঘটনাটোৰ পাছত মহানগৰ আৰক্ষীয়ে কি ধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰে বা মহিলাৰ খোজকাঢ়িবলৈ যোৱা মহিলাৰ নিৰাপত্তাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া যথেষ্ট লক্ষণীয় হ'ব, আৰু এই সমগ্ৰ বিষয়টোক মহানগৰীৰ সমূহ ৰাইজে আচলতে দৃষ্টি ৰাখিব।